বিৰতিৰ পাছত পুনৰ স্বাগতম। যোৰহাটত কৰোণাৰ ভয়াৱহ সংক্ৰমণ। বৃহস্পতিবাৰৰ দিনটোতে যোৰহাটত 10 জন কৰোণাত আক্ৰান্ত হৈছে। নৈশ সান্ধ্য আইনৰ মাজতে যোৰহাটত বৃদ্ধি পাইছে কৰোণাৰ সংক্ৰমণ। যোৰহাটত কৰোণাৰ ভয়াৱহ সংক্ৰমণ। বৃহস্পতিবাৰৰ দিনটোতে যোৰহাটত 10 জন কৰোণাত আক্ৰান্ত হৈছে। নৈশ সান্ধ্য আইনৰ মাজতে যোৰহাটত বৃদ্ধি পাইছে কৰোণাৰ সংক্ৰমণ। আমি ইতিমধ্যে জনাইছোঁ যে যোৰহাটত কৰোণাৰ সংক্ৰমণ হৈছে। লখিমপুৰ, শিৱসাগৰৰ পাছত এবাৰ যোৰহাটত কৰোণাৰ সংক্ৰমণ। বৃহস্পতিবাৰৰ দিনটোতে যোৰহাটত 10 গৰাকীকৈ কৰোণাত আক্ৰান্ত হোৱাৰ খবৰ আহিছে। নৈশ সান্ধ্য আইনৰ মাজতে যোৰহাটত বৃদ্ধি পাইছে কৰোণাৰ সংক্ৰমণ। বৰ্তমানো পলাতক ডিব্ৰুগড় বিশ্ববিদ্যালয় কেলেংকাৰীৰ 2 খলনায়ক। ন্যায়ালয়ে জামিন আবেদন খাৰিজ কৰাৰ পাছৰ পৰাই সন্ধান নাই নিলম্বিত পঞ্জীয়ক আৰু উপপঞ্জীয়কৰ। 2 খলনায়ক ডক্টৰ হৰিশ্চন্দ্ৰ মহন্ত আৰু দিগন্ত বৰাক বিচাৰি ডিব্ৰুগড় চহৰত তীব্ৰ অভিযান চলাইছে ডিব্ৰুগড় আৰক্ষীয়ে। এতিয়াও পলাতক ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ কেলেংকাৰীৰ খলনায়ক। ন্যায়ালয়ে জামিন আবেদন খাৰিজ কৰাৰ পিছৰ পৰাই সন্ধান নাই নিলম্বিত পঞ্জীয়ক ডক্টৰ হৰিশ্চন্দ্ৰ মহন্ত আৰু উপপঞ্জীয়ক দিগন্ত বৰা। দুয়োকে বিচাৰি এতিয়া ডিব্ৰুগড় চলাথ কৰিছে আৰক্ষীয়ে। ইলেকশ্যনৰ মাজত এইবছৰ মাজতে আমি তেওঁলোকৰ ডিব্ৰুগড় বিশ্ববিদ্যালয়খন আমাক এফায়াৰ দাখিল কৰোঁ আৰু তাকে এফায়াৰখন দাখিল কৰাৰ আগতে ইতিমধ্যে দুজনকে যিহেতু বিশ্ববিদ্যালয় নিগমন কৰি থকা অৱস্থা আছিলে আৰু শেহতীয়া তদন্ত চলি আছে আৰু দুইজনে তেওঁলোকৰ যিটো বিলৰ কাৰণে হাইকোৰ্টৰ মুখ্য চলি গম পোৱা গৈছে আৰু হাইকোৰ্টে আমি গম পাওঁ যে মাননীয় উচ্চতম উচ্চ ন্যায়ালয়ে ইতিমধ্যে তেখেতলোকৰ বিলটো ৰিজেক্ট কৰিছে। আমি তদন্ত চলাই আছোঁ, সোনকালে হাইকোৰ্টলৈ যাওঁ। কেইবাকোটি টকাৰ বিত্তীয় খেলিমেলিৰ অভিযোগত ইতিপূৰ্বেই উত্তাল হৈ আহিছে ডিব্ৰুগড় বিশ্ববিদ্যালয়। উপাচাৰ্য ডক্টৰ ৰঞ্জিত তামুলীৰ বিৰুদ্ধেও লুণ্ঠনৰ অভিযোগ উত্থাপন হোৱাৰ পিছত নিলম্বিত হৈছিল অভিযুক্ত উপাচাৰ্য ৰঞ্জিত তামুলী। বিশ্ববিদ্যালয় কৰ্তৃপক্ষই কৰা আভ্যন্তৰীণ তদন্তত ফাদিল হৈছিল এই কেলেংকাৰীৰ অন্যতম খলনায়ক ডক্টৰ হৰিশ্চন্দ্ৰ মহন্ত আৰু দিগন্ত বৰাৰ কুকীৰ্তি। লগে লগে কৰ্তৃপক্ষই পঞ্জীয়ক আৰু উপপঞ্জীয়ক পদৰ পৰা নিলম্বিত কৰিছিল দুয়োগৰাকী। ইফালে কেলেংকাৰীৰ অভিযোগ প্ৰমাণ হোৱাৰ পিছতেই নৱনিযুক্ত পঞ্জীয়ক ডক্টৰ জিতেন হাজৰিকাই ডিব্ৰুগড় সদৰ থানাত দাখিল কৰিছিল এজাহাৰ। এই এজাহাৰত ডক্টৰ হৰিশ্চন্দ্ৰ মহন্ত আৰু দিগন্ত বৰাৰ নাম সাঙুৰ খোৱাৰ পিছতেই গুৱাহাটী উচ্চ ন্যায়ালয়ে খাৰিজ কৰিছিল দুয়োৰে আগতীয়া জামিন। ইয়াৰ পিছতেই আত্মগোপন কৰিলে দুই অভিযুক্তই। পলাতক এই দুয়োগৰাকী পঞ্জীয়ক উপপঞ্জীয়কৰ বিৰুদ্ধে আৰক্ষীয়ে অব্যাহত ৰাখিছে অনুসন্ধান। ডিব্ৰুগড়ৰ পৰা তমাছ বুঢ়াগোহাঁই, নিউজ 18 অসম নৰ্থ ইষ্ট।